অসমৰ ৰাজনীতিৰ সদা ব্যতিক্ৰমী এজন নেতা। সুদীৰ্ঘ 37 বছৰীয়া বিধায়কৰ জীৱন সমষ্টিবাসীৰ বাবে অতিকৈ আপোন বিধায়কজন। বয়স হলেও নিজ সমষ্টিত আজিও অদ্বিতীয় ফণী ভূষণ। কিন্তু মানুহজন সকলোৰে বাবে পৰিচিত আন কেইটামান কথাৰ বাবেহে। সেয়া হৈছে তেওঁৰ সহজ সৰল ব্যক্তিত্ব আৰু স্বভাৱ সুলভ ধেমালি। অসমৰ সকলোৱে জানে দেশপুৰত 126 জন বিধায়কৰ বাবে আছে বিলাসী 1-1টা আৱাসগৃহ। কিন্তু অভিজাত দেশপুৰৰ মৌমায়া নাই এইজন বিধায়কৰ গাত। দেশপুৰত থকা সময়তো বঙাইগাঁৱৰ অগপৰ জ্যেষ্ঠ বিধায়ক ফণী ভূষণ চৌধুৰীৰ প্ৰিয় ঠাইডোখৰ আজি আমি আপোনালোকক দেখুৱাব বিচাৰিছো। বিশেষ কাম নথকা সময়ত বিধায়ক আৱাস এৰি দিছপুৰৰ ভিতৰতে থকা এইখন গেলামাল দোকানত দোকানীৰ ৰূপত আজৰি সময় কটাই ভাল পায় ফণী ভূষণে। বিধায়কক চিনি পোৱা দুয়েকে তাতে আহি সদায় লগ কৰি যায় বিধায়ক ছাৰক। আজি সাংবাদিকৰ কেমেৰাৰ আগত ছাৰে ধৰা দিলে এজন দোকানীৰ বেশত। কিন্তু একো নকওঁ বুলিও শেষত বিধায়ক ছাৰে কৈয়ে পেলালে এইখন মোৰ এই দোকান আৰু ক'লে লকডাউনত দোকানখনত তেওঁ কৰা সহায়ৰ কথা। এই দোকানকেইখনৰ লগত মোটামুটি এটা ভাল মধুৰ সম্পৰ্ক আছে, সেইকাৰণে মই এতিয়া আজি আহিছোঁ। মই বঙাইগাঁৱৰ পৰা আহি মই এতিয়ালৈকে ৰুমত গৈ গৈ পোৱা নাই। প্ৰথম ইয়ালৈ মই প্ৰথম ইয়ালৈ আহিছোঁ। ইয়াতে আহি দোকানত বহিছোঁ যে কিমান বিক্ৰী হৈছে এইকেইদিন, কেনেধৰণৰ তাৰমানে বিক্ৰীও কৰিছে। হা নাই বিক্ৰী নাই, মই ইয়াতে পইচা কিমান আছে নাছে মই জানো বস্তুটো। লকডাউনৰ আগত এই দোকানৰ অৱস্থা একেবাৰে বেয়া আছে। এই কেইকেজিমান চাউল, 2 কেজিমান দালি, এনেধৰণৰ কেইটামান আলু লৈ বহি আছে। তাৰপিছত এই দোকানখনক মই উঠোৱাৰ ক্ষেত্ৰত মোৰ যথেষ্ট অৰিহণা আছে। ফণী ভূষণ চৌধুৰীৰ এই জীৱনশৈলী বহুতৰ বাবে কৌতূহল। সৰলতাৰ প্ৰতীক ফণী ভূষণ চৌধুৰী যেন আজিৰ ৰাজনৈতিক পৃথিৱীত এক দুৰ্লভ দৃষ্টান্ত। ভিডিঅ' জাৰ্নেলিষ্ট পংকজ দাসৰ সৈতে ভাস্কৰ শৰ্মা, ৰিপৰ্ট প্ৰাগ নিউজ।